মোক কাটি পেলোৱা, মোক ফালি পেলোৱা, উলম্বভাৱে বা অনুভূমিকভাৱে, সোঁৱে বাৱে পথালিয়ে দুফাল কৰি দিয়া মোৰ উদৰ। দুখন নহয়, চাৰিখন হাতেৰে খান্দি পেলোৱা মোৰ জৰায়ুৰ আৱৰণ। কোনে কয় কষ্ট? সৰ্বদেহ হলেও ৰক্তাক্ত মই সহ্য কৰি যাম। মাথো মোৰ সন্তানটিক আল ফুলে তুলি আনা ফালি চিলিবোৰ চৰ্মৰ জাল। লাহে লাহে সাৱধানে কোলাত মোৰ গুজি দিয়া। চাবা পোনাকণ টোপনিত লাল কাল। তাক দুখ পাব নিদিবা, লাগিলে 2 ইঞ্চি মোক বেছিকৈ কাটা। তাক আঘাত হ'ব নিদিবা, লাগিলে মোৰ এই তোৱাজলি তেজ বৈ যাব দিয়া। তাক খোজ খাব নিদিবা, লাগিলে মোকেই ছিন্ন ভিন্ন হ'বলৈ দিয়া। খান্দি খুচৰি মোক একাকাৰ কৰা, চিৱন্তে মাথো উদৰৰ পাৰিজাত পাহি মোক উপহাৰ দিয়া। মোৰ তল পেটত আঁকি দিয়া স্কেচ আজীৱন মচ নোখোৱাকৈ, খুলি দিয়া এখনি দুৱাৰ আজীৱন জিলিকি থকাকে। মাতৃত্বৰ এই দাগ যন্ত্ৰণা নহয়, ই যে এক বিজয়ৰ শ্লোগান। ৰক্তেৰে বিধৌত হওক মোৰ পিঠিৰ তলৰ হাড়। কোলাত মাথো তুলি দিয়া ৰঙীন মুখখনে সোণৰ। স্তনাগ্ৰ এটি নেগৰি সৰে অপ্ৰতিৰোধ মমতাৰ ধাৰ।